পোনপ্রথমে মোর টেকনো ফার্মিং ইউটিউব চ্যানেললে সকলকে স্বাগতম জানাইছো। প্রথমতে মোর বিচিত্র নারায়ণ বৰুৱা মোর নামটো। মই প্রিমিয়াম সিক্স ফিট প্রাইভেট লিমিটেড রাজগড় ব্রাঞ্চর ব্রাঞ্চ ম্যানেজার হিসাবে কর্মরত হয়ে আছো। আজি মই এখন আসোহি টু স্টেপর এখন পোলট্রি ফার্ম ব্রয়লার ফার্ম আমার প্রিমিয়াম সিক্স ফিট প্রাইভেট লিমিটেডর হয়। আর মোক বন্ধুসকল বহুতে মোক কোয়েশন করে আসছিল, বহুতে মোক মেসেজ করেছিল, বহুতে মোক ফোন করেছিল যে আপনাদের রোলারটো যেটো আমি রোলিং করে যেটো আমি বিস্তারটো বাহিরত পেলাই দিও সেই রোলারটো কেনেকে ধরনের বনায় আর এই কেনে ধরনের এডজাস্টার থাকে নে কি থাকে এই সবিশেষ মই আপনাদের আজি ডিটেলসকে দিবলে আহি আছো। আর মই এই ফার্মখনের যি ওনার আর এই গোটে ফার্মখন যেটো তেও নিজে টেকনিক্যালি বনাইছে সেই ফার্মারজনের লগত মই চিনাকি করে দিবলে বিচাৰিছো। তো পোনে পোনে মই ফার্মারজনক লগ কৰাই দিছো। এয়া হল আমার জিতু গগৈ ফার্মার, জিতু গগৈ ফার্মখনের এয়া মই দৃশ্য দেখাই দিছো। এয়া টু স্টেপ ফার্ম, এয়া দেখিছে এয়া বার্ড আছে ওয়ান স্টেপত, এফালে টু স্টেপ আর সুন্দরকৈ এয়া দেখিছে এটো এটা ওয়ান স্টেপ আর টু স্টেপ। এই টু স্টেপত যাবর কারণে এখন ধুনিয়াকে সিঁড়ি রাখিছে। মই সিঁড়ি উঠি পিনে আপনাদের মই উপরটো দেখাম। এটা বর্তমান মই আপনাদের যেটো রোলার রোলারটোর বিষয়ে মই দেখাম। বন্ধুসকল মই আপোনালোকক আজি বিশেষভাৱে এজন ব্যক্তিৰ লগত পৰিচয় কৰাব বিচাৰিছো যে নেকি এই ফার্মখনৰ অনাৰ আৰু গোটেই টেকনিকেলি সাইডটো তেওঁ নিজে টেকনিকেলি কৰি পিনি তেওঁ ফার্মখন আমাৰ গোটেই ৰাইজৰ মাজলৈ আগবঢ়াই দিব বিচাৰিছে। এখন টু ষ্টেপ ফার্মখন কেনেধৰণে ৰোলাৰটো বনায় তো এয়াই হ'ল আমাৰ জিতু গগৈ। নমস্কাৰ থাকিল আপোনালৈ আমাৰ মোৰ চেনেললৈ আৰু আমাৰ প্ৰিমিয়াম সিক্স ফিটৰ আমার কোম্পানিলে আপনার স্বাগতম জানাইছো। তো আজি মোৰ আমার দর্শকখিনিক এটা বস্তু আপনি জানাই দিব লাগে যে আপনি রোলারটো কেনেকে ধরনে বনাইছে। তো এই রোলারটো আপনি আমার কম খরচত কেনেকে এটা রোলার হয় তো আশা করছো আপনি আমার দর্শক সকল সুন্দরকৈ আমার রোলারটোর বিষয়ে আপনি জানাই দিব। আমি এটা রোলারটোর বিষয়ে দেখাবলে বিচাৰিছো। এয়াই হল রোলার যেটা আপনি বুঝাই দিয়কচোন মোক কেনেকে ধরনের প্রথম আমি যেটা এখন টু স্টেপ ফার্ম করো তেতিয়া রোলারটো আমি কেনেকে ধরনের প্রথম বনাব লাগিব। প্রথম আপনি 42 ODI পাইপ লাগিব। হয় 42 ODI পাইপ, এটো 42 ODI 42 ODI 42 ODI হ'ন। আৰু ইয়াত এটা আপোনাৰ বল্টু আছে ভিতৰত। হয়, আৰু এটো আপোনাৰ হৈ গ'ল ফুল থেটৰ এটা বল্টু লাগিব, তিন ছটা বল্টু। হয়, ইয়াৰ লগত ইটো বল্টুৰ লগত এই বল্টুটো আপুনি ওয়েল্ডিং মারিব লাগিব। এই বল্টুটোর লগত মানে এনেকে কো এটা ওয়েল্ডিং মারিব লাগিব। এটো হৈ গ'ল আপোনাৰ এডজাস্টার। এই নটটো পকাই দিলে আপোনাৰ পাইপডাল টান খায়। দেখাব নেকি মোক কেনেকে ধরনের এডজাস্টারটো হয়? তো আপুনি অকমান আমাক এডজাস্টারটো কেনেকে ধরনের হয় আপুনি এবাৰ দেখাই দিব নেকি? এটো নটটো এনেকে পকাই দিলে আপোনাৰ হয় এটো টান টান হৈ যাব, টান খাই আহিব। হয়, এখন আপোনাৰ পলিথিনটো অটোমেটিক টান হয়। এটো বস্তু মানে পুরা যেটো আপুনি টান হব ন, এটো টান হব কারণে আপুনি এটো এডজাস্টারটো টাইট কৰিব লাগিব। এটো টাইট কৰিব, টাইট কৰিব আৰু ঢিলা কৰি দিলে আপোনাৰ কি হব? ঢিলা কৰি দিলে এখন ঢিলা, এখন ঢিলা হৈ যাব ন। আচ্ছা আচ্ছা, এটো যিমান আপুনি টানি যাব ইমান টিপলখন টাইট হৈ যাব। আচ্ছা আচ্ছা আচ্ছা, ইয়াত যদি আপোনাৰ এইটো ৰোলাৰটো ঘূৰাওঁতে ঘূৰাওঁতে এখন যদি আপুনি ঢিলা হৈ যায় তেতিয়াহ'লে এই স্ক্ৰুটো আপুনি পকাই দিলে মতে টাইট হৈ যাব। এইটো এডজাষ্টাৰ এইটো এনেকে পকাই দিয়াৰ লগে লগে আপোনাৰ টিপালখন টান হৈ আহিব। হয় হয়, যদি ঢিলা কৰিবলগীয়া হয় ঢিলা কৰি দিয়ে, সেইটো নিজে চাই পিনে আৰু কৰি ল'ব। হয় হয়, তো এটো হৈ গ'ল আপোনাৰ প্ৰথমতে আমি যিটো এডজাষ্টাৰ, এডজাষ্টাৰটোৰ বিষয়ে তেওঁ যিটো দাই ধুনীয়াকৈ বুজাই দিলে আপোনালোকক। প্ৰথমতে এডাল এডাল কি MM পাইপ ক'লেতো 42 ODI পাইপ লাগিব আৰু এটা বল্টু দিছে, বল্টুটো দি আপোনাৰ এনেকৈ ধৰণে ৱাছাৰ দিছে আৰু এইটো এটা বল্টু দি এডজাষ্টাৰ বনাইছে। তো এতিয়া আমি পোনে পোনে লৈ যাম আপোনাক যিটো ৰুলিং চিষ্টেম ন, ৰুলিং চিষ্টেমটো কেনেকৈ ধৰণে আৰু ইয়াৰ যিটো বিস্তাৰটো পৰিব ন, ইয়াৰ দেখিছে ইয়াৰ ওপৰত যিটো মলটো পৰি আছে এই বিস্তাৰটো কেনেকৈ বাহিৰত পৰিব তো এইখিনি দেখাবলৈ চেষ্টা কৰি আছোঁ, চাই থাকোঁ ভিডিঅ'টো। দেখিছো মই এডাল ৰোলাৰডাল দেখিছো। এতিয়া আপুনি এই ৰোলাৰডাল কেনেকে ধৰণে বনাইছিলে তো সেইটো অকণমান আমাৰ দৰ্শকসকলক বুজাই দিব নেকি? আপুনি এইটো 42 ODI পাইপ এটা লাগিব। যেনেকে এইটো এইটো এই ৰোলাৰটো নে 42 ODI 42 ODI আৰু DNC পাতি লাগিব। হয়, DNC পাতি আপুনি ইয়াৰ লগত বল্টু লগাই দিছো আপোনাৰ কাঠটোৰ লগত। হয়, আৰু ইয়াত আপোনাৰ এটা নট দিয়া হৈছে, নটটোৰ লগত হেণ্ডেল হেণ্ডেল লগাই কৰি দিছো। হয়, মানে আপুনি যিমান পাৰে চিম্পলকে কৰিছে, কম খৰচত। আচ্ছা আচ্ছা, এডাল এইটো ৰোলাৰটো ন, তো ইয়াত এটা হেৰি লগাই দিছে আৰু ঘূৰাবলৈ সুবিধাৰ কাৰণে লগাই দিছে। তো ইয়াৰ আমি এইটোতো ৰোলাৰ ছাইড, ইয়াৰ অপজিট ছাইডটোত কি আছে আমি এবাৰ দেখাই দিব নি। তো ইয়াৰ এইটো ছাইডত
সেইটো চাইডে আপোনাৰ আছিলে আপোনাৰ ৰুলাৰটো আৰু এইটো চাইডত কি কেনেকৈ ধৰণে কৰিছে? এইটো চাইডতো একেই চিষ্টেমে, ইয়াত এটা বল্টু ৱেল্ডিং কৰি দিয়া হৈছে পাটিটোৰ লগত। এই পাটিটো আপোনাৰ পাটিটোৰ লগত ৱেল্ডিং কৰি আপোনাৰ এই 42 OD পাইপটোৰ লগত এইফালৰ পৰা দেখিব আপুনি। এইটো বল্টুটো ইয়াৰ পাইপডালত সোমাই আছে আৰু এইটো পাটিটোৰ লগত বল্টুটো বল্টুটো এইটো ডাইৰেক্ট ৱেল্ডিং আছে এইটোৰ লগত এইটোৰ লগত ৱেল্ডিং আছে এইটো এটা বল্টু ভৰাইছে। এই বল্টুটো কিবা ৱেল্ডিং আছে নেকি? এইটো ইয়াৰ লগত পাটিটোৰ লগত ৱেল্ডিং আছে। অঁ পাটিটোৰ লগত ৱেল্ডিং আছে আৰু এইটো এইটো একো একদম ফ্ৰী আছে, ফ্ৰী আছে ঘূৰিব কাৰণে ন? ঠিক আছে, আহক এতিয়া আপোনালোকক এতিয়া আমি ৰুলাৰটো কেনেকৈ ধৰণে হয় আপোনাক কেনেকৈ ঘূৰাই সেইটো মই দেখাই দিম আপোনালোকক। এতিয়া ৰুলাৰটো একেধৰণে ৰুলাৰটো যেতিয়া ঘূৰাই দিব আৰু ইয়াৰ বিস্তাৰটো গৈ ইফালে পৰিব, এইটো ৰুলাৰ ঘূৰাইছে আৰু বিস্তাৰটো ইফালে পৰিব আৰু আপোনালোকে এই ৰুলাৰটো ঘূৰাই বিস্তাৰটো ইয়াতো পেলাব পাৰে, কিন্তু তেখেতে কি কৰিছে তেখেতৰ সুবিধাৰ কাৰণে সেইটো চাইডে কৰিছে। তো বলকচোন আমি ইফালে কেনেকৈ ধৰণে বিস্তাৰটো পৰিছে আমি চাবলৈ হ'লে বিস্তাৰটো কেনেকৈ ধৰণে পৰে সেইটো দেখাবৰ কাৰণে অকল এয়া ৰুলাৰটো ঘূৰি আছে আৰু এইটো দেখিছে এনেকৈ ধৰণে বিস্তাৰটো কেনেকৈ ধৰণে পৰিছে, ইয়াৰ এইটো বিস্তাৰটো পৰিছে, ইয়াৰ বিস্তাৰটো এনেকৈ ধৰণে আছে আৰু ইয়াৰ বিস্তাৰটো কিহেৰে কাটিছে এইটো চাওক। ইয়াতে এখন এনেকৈ ধৰণে পাটি এটা লগাই দিব, এইটো এইটো দেখিছে এইটো এনেকুৱা এটা পাটি এটা লগাই দিব, এই পাটিটোৱে চুচি দিছে বস্তুটো, ইয়াত দেখিছে এই পাটিটোৱে চুচি দিছে দেখিছে, এনেকৈ ধৰণে পাটিটোৱে চুচি দিয়াৰ লগে লগে ইয়াৰ বিস্তাৰটো তলত পৰি গৈছে আৰু ইয়াত দেখিছে বিস্তাৰটো তলত পৰিছে, এনেকৈ এখন বস্তা পাৰি ল'ব আৰু এনেকৈ ধৰণে বিস্তাৰটো পৰিছে। এয়াই এইটো চিম্পল টেকনিক, আপোনালোকে এনেকৈ ধৰণে কৰিলে আপোনালোকে কম জেগাত এটা বেছি বাৰ্ড সোমাব পাৰিব। এয়া চাওক মই আকৌ এবাৰ দেখাই দিছোঁ, ইয়াত এনেকৈ ধৰণে এটা পাটি লগাই দিছে, পাটিটোৱে আচলতে এই পলিথিনখন চুচি দিয়ে, চুচি দিয়াৰ লগে লগে তাৰ বিস্তাৰটো তলত পৰি যায়। এয়া চাওক, তো এয়াই বন্ধুসকল বিস্তাৰখিনি, ইয়াৰ ওপৰত বাৰ্ড আছে, ইয়াৰ ওপৰত বাৰ্ডৰ পৰা ইয়াৰ তলত তেওঁলোকৰ এই বিস্তাৰটো তলত পৰিছে আৰু এই বিস্তাৰটো তলত এনেকৈ ধৰণে পৰিছে নহয়, এই বিস্তাৰটো পৰিছে আৰু মই এই বিস্তাৰটো পৰাৰ লগে লগে ইয়াৰ তলত কেইদিনমান ধুনীয়া চফা হৈ আছে চাওক, সেইফালে আপোনাৰ পৰি গৈছে, এইফালৰ পৰা ঘূৰি গৈছে আৰু এইফালে পৰি আছে, এইটো এটা চাফা হৈ গৈছে, ইয়াত কোনো ইয়াত যেন কিবা মল আছিলে একো কোনো ধৰিব নোৱাৰে, আপুনি পুৰা চাফা হৈছে। তো এনেকৈ ধৰণে ইয়াৰ বিস্তাৰটো আপোনালোকে কৰা তলত পেলোৱাৰ ব্যৱস্থা কৰিব। আজিলৈ ভিডিঅ'টো ইমানেই আছিল, আপোনালোকক এটা চিম্পল টিপছ দিবলৈ চেষ্টা কৰিছোঁ যিটো ৰুলাৰ চিষ্টেমত। তো এনেকৈ ধৰণে সৰু সৰু আমাৰ পলট্ৰিৰ নলেজৰ পলট্ৰি ফাৰ্মিঙৰ যিখিনি টিপছ দিবলৈ মই আপোনালোকক চেষ্টা কৰি থাকিম। তো আপোনালোকে যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই থ'ব, তো আপোনালোকে নটিফিকেশ্যনবোৰ পাই থাকিব, মই যি যি সৰু সৰু ভিডিঅ' সৰু সৰু টিপছবোৰ দি থাকোঁ আপোনালোকৰ মাজলৈ গৈ থাকিব। তো ঠিক আছে বন্ধুসকল, আজিলৈ বাই বাই, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম, বাই বাই।